হেল্ল' বন্ধুসকল, আজি মই আপোনালোকক ক'ম কাইনমাষ্টাৰৰ সহায়ত আপুনি আপোনাৰ ইউটিউব চেনেলৰ নামেৰে ছাবস্ক্ৰাইব বটন কেনেকৈ লগাব পাৰিব অতি সহজে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপুনি কাইনমাষ্টাৰ এপটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত এনেকৈ আহিব। তাৰপিছত ক্ৰিয়েট নিউ বুলি আহিব। ক্ৰিয়েট নিউটোত ক্লিক কৰিব। তাৰপিছত 16:9 কৰিব, ক্ৰিয়েট কৰি দিব। তাৰপিছত এনেকৈ আহিব। এনেকৈ আহিলে ৰাইট চাইডে আপুনি মিডিয়া বুলি দেখিব, মিডিয়াটোত ক্লিক কৰি দিব। তাৰপিছত ভিডিঅ'ত গৈ কিনে মই ডেছক্ৰিপশ্যনত লিংক দিম, ছাবস্ক্ৰাইব বটন তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছত ভিডিঅ'টো ক্লিক কৰিছোঁ, তেনেকৈ ল'ব। তাৰপিছত লেয়াৰ অপশ্যনটোক যাব, লেয়াৰ অপশ্যনক গৈ আৰু মিডিয়াক যাব। মিডিয়াক গৈ আপুনি ইমেজক যাব, ইমেজক গৈ এখন ইমেজ ল'ব। মই এইখন ইমেজ ল'ম। তাৰপিছত ইমেজটোত ক্লিক কৰি দিব। তাৰপিছত ৰাইট চাইডে তললৈ যাব অলপ। তাৰপিছত ক্ৰপিং বুলি আহিব, ক্ৰপিংটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে মাস্ক কৰি দিব। তাৰপিছত এইটোত ক্লিক কৰিব। তাৰপিছত এই অপশ্যনটোত দেখিব গোল অপশ্যনটোত, সেইটোত ক্লিক কৰি দিব। তাৰপিছত আপুনি এইটো অলপ মিলাই ল'ব ফটোটো। ধুনীয়াকৈ মিলাই ল'ব, মই এনেকৈ মিলাই লৈছোঁ। তাৰপিছত আনি কিনে টাইম লাইনটো ভিডিঅ'টোৰ যিমানত আছিল সেইটো সিমানত ৰাখি ল'ব। তাৰপিছত আপুনি এইবাৰ চেনেলটোৰ নাম লিখিব লাগিব। চেনেলৰ নাম লিখিবৰ কাৰণে লেয়াৰ অপশ্যনটোত যাব। তাৰপিছত মিডিয়াক নাযাব, এইবাৰ টেক্সক যাব। টেক্সক গৈ আপোনাৰ চেনেলটোৰ যি নাম লিখি দিব। মই লিখিছোঁ টেকনিকেল মাষ্টাৰ হিৰ'। টেকনিকেল মাষ্টাৰ হিৰ' বুলি লিখি লৈছোঁ। তাৰপিছত আপুনি এই অপশ্যনত দেখিব ফ্ৰণ্ট, সেইটোত ক্লিক কৰিব। তাৰপিছত আপুনি যি অপশ্যনত ৰাখিব বিচাৰে, মই ৰবট ৱৰ্ল্ডত ৰাখিম, সেইটোত ক্লিক কৰি এইটো শুদ্ধ চিন অপশ্যনত আছে, সেইটোত ক্লিক কৰিব। তাৰপিছত আপুনি কালাৰ ৰাখিব বিচাৰিলে কালাৰ বুলি আছে, সেইটোত ক্লিক কৰিব। মই ৰঙাটো ৰাখিম, ৰঙাটোত ৰাখি শুদ্ধ চিনটোত ক্লিক কৰিব। তাৰপিছত আখৰটো মিলাই ল'ব। মিলাই লৈ কিনে এইটো একেলগে আনি কিনে টাইম লাইনটো ভিডিঅ'ৰ সমানত লৈ যাব। তাৰপিছত ভিডিঅ'টো এবাৰ প্লে কৰি চাব। দেখি এনেকৈ বহুত এখন ধুনীয়া বনাব পাৰিব আপোনাৰ চেনেলৰ নামেৰে। তাৰপিছত ডাউনলোড কৰিবৰ কাৰণে আপুনি এইটো অপশ্যনত যাব, ৰাইট চাইডে কৰ্ণাৰত আছে। তাৰপিছত এনেকুৱা আহিলে আপুনি ছেভ এজ ভিডিঅ' বুলি আহিব, সেইটোত ক্লিক কৰিব, স্কিপ কৰি দিব। তাৰপিছত ছেভিং বুলি এনেকুৱা আহিব। আপোনাৰ ভিডিঅ'টো ডাউনলোড হৈ যাব। মই আপোনাক দেখুৱাই দিছোঁ ভিডিঅ'ত গৈ। দেখছি এনেকৈ আপুনি আপোনাৰ চেনেলৰ নামেৰে
ছাবস্ক্ৰাইব বটন বনাই ল'ব পাৰিব। আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদিহে ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব।